আমার রিজার্ভ করে দিয়েছিলেন রিজার্ভ করে দিব হ্যাঁ এখন এখানে করতে দেব যাব আই থিং এনি কম পয়সা না আমি দিলে ও মানুষ না বলতো কম পয়সা না হয় আজি আমার দহখন সাইকেল ইয়াতে আমার এস আই সুকেশ ঘোষের নেতৃত্বত উদ্ধার করা গৈছে। আজি কেদিনমানৰ পৰা খবৰ পাই আছিল অ'টোৰপৰা সাইকেলবিলাক চুরি হওয়া বুলি। মাজতে আমার দুদিন আগতে রিজার্ভৰ পৰা এখন সাইকেল ইয়েলো অরেঞ্জ কালার সাইকেলটো চুরি হৈছিল। তো আমি সেই হিসাবে নিজে গুপ্তচর লগাই রাখিছে। আজি ৰাতিপুৱাৰ পৰা এওঁ গোটেই দিনটো লাগি মেলি কাৰণে দুজন ল'ৰা বিজয় ব্ৰহ্ম ৰাকেশ বসুমতাৰী দুজন ল'ৰাক তেওঁ কৰায়ত্ব কৰিছে। আৰু বাকী এতিয়া খবৰ দিয়া যাব কাৰ কাৰ চাইকেল হেৰাইছে তেওঁলোকক জিম্মা দিয়া যাবগৈ। দহটা ন দহখন চাইকেল ৰিকভাৰ কৰা হৈছে ইয়াতে, এইটো খুবেই ভাল কথা। দেখিছোঁ দুখনমান চাইকেল হয়তো ডেইলি লেবাৰ কাৰোবাৰ তেওঁলোকৰ চাইকেল উঠাই আনিছে। চ' যদিও চাইকেল বাট এনেকে সৰু সৰু চুৰ হৈ থকাটো আমি নিবিচাৰোঁ বঙাইগাঁও জিলাত। আৰু আমি চেষ্টা কৰি আছোঁ যে বঙাইগাঁও জিলাত যাতে চুৰি ধৰণৰ এনেকুৱা ঘটনা ৰিপিট নহওক। আৰু